ভাষা কেতিয়াও জাতি গঠনৰ মাধ্যম হ'ব নোৱাৰে। ভাষা কেৱল ভাৱ বিনিময়ৰ মাধ্যম, সংস্কৃতিহে জাতি গঠনৰ মাধ্যম। তাৰ উদাহৰণ আমাৰ সন্মুখত আছে, একেই বঙালী ভাষা হোৱাৰ পিছতো কিন্তু বাংলাদেশৰ পৰা হিন্দুসকল খেদা খাবলগীয়া হ'ল। কিহৰ কাৰণে? ভাষাটো একেই আছিল, সংস্কৃতিৰ মিল নাছিল। গতিকে সংস্কৃতিৰ মিলেহে জাতিটোক ধৰি ৰাখিব পাৰে, জাতিটোক জীয়াই ৰাখিব পাৰে। ভাষা সকলোৰে লাগিব। আজি অসমত আমি অসমীয়া বুলি কৈ থাকিলেই নহ'ব, তাত বড়ো আছে, কাৰ্বি আছে, ৰাভা আছে, তিৱা আছে, নক্তে আছে, লালুং আছে, মিচিমি আছে, খামতি আছে, সকলোৰে ভাষা আছে। সকলোৱে যদি ভাষাক লৈ আন্দোলন কৰিবলগীয়া হয় তেতিয়াহ'লে অসমীয়া বুলি কি থাকিব? পিঁয়াজৰ বাকলি এটা চেলাই চেলাই শেষ কৰিলে পিঁয়াজ পাব নেকি? গতিকে সকলো লগ লাগিয়েই যেনেকৈ পিঁয়াজটো হৈছে, সকলোবোৰ লগ লাগিয়েই অসমবাসী বা অসমীয়া হৈছোঁ। আজি খিলঞ্জীয়াৰ নামত যদি কোনোবা বিচ্ছিন্নতাবাদী শক্তিয়ে ইয়াতে ক্ৰিয়া কৰিব বিচাৰে, ইয়াক আমি প্ৰতিহত কৰিব লাগিব। অখিল গগৈ চিঞৰিলেই সকলো কথা সঁচা হৈ নাযায়, হীৰেণ গোহাঁই চিঞৰিলেই সকলো কথা সঁচা হৈ নাযায়। কেৱল চৰকাৰখনৰ ওচৰত আমি দাবী জনাইছোঁ, তেওঁলোকে পুৰুষত্ব দেখাওক, তেওঁলোকে বীৰত্ব দেখাওক, এওঁলোকক এওঁলোক যি সভ্ৰেণ্টিৰ কথা কৈছে, স্বাধীনতাৰ কথা কৈছে, এওঁলোকক ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত তেওঁলোকক কাৰাগাৰত নিক্ষেপ কৰক। গতিকে সেইখিনি সাহস যদি অসম চৰকাৰে দেখুৱাব নোৱাৰে, অসমখন দিনক দিনে অস্থিৰ কৰাৰ কাৰণে এওঁলোকে প্ৰয়াস কৰিব, এওঁলোকে